এয়া ভাঙোন মাছ ভজা হৈ গ'ল আৰু বাকীখিনিও মই ৰেডি কৰিম কিমান দিলি হৈ যাব দে তো হেৰি মাছ আছে নালাগে দে বুইছ এইখিনি খাই শেষ কৰি ন তই আকৌ আহিবিয়ে নহয় তেতিয়া ল'ম দে আকৌ নষ্ট হৈ যাব নহ'লে হেল্ল' এভৰি ওৱান নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ অত্যন্ত গৰম পৰিছে আৰু ইমান গৰমত যে মা মছলাজাতীয় খাদ্য খাবলৈ একেবাৰে মন নাযায় লগতে আমাৰ পেটৰ কাৰণেও কিন্তু ভাল নহয় দুপৰীয়াৰ ভাত সাজত যদি অকণমান টেঙা টুকুচাজাতীয় আঞ্জা থাকে তেনেহ'লে পেটলৈ ভাতকেইটা যায় আৰু তেনেকুৱা সাধাৰণে আজি এবিধ ৰেচিপি আনিছোঁ আপোনালোকৰ কাৰণে আশা কৰোঁ নিশ্চয় ভাল পাব মচুৰ দালি ল'লোঁ সৰু বাতিৰে এবাতি কণী কচু কেইটামান পকা বাঁহগাজ লৈছোঁ এয়া মোৰ ঘৰতে বনোৱা ঢেকীয়া এমুঠি ঔটেঙা এটা আৰু এয়া বাছি লোৱা ভাঙোন মাছকেইটা ব'লকচোন তেনেহ'লে ৰেচিপিটোলৈ আগবাঢ়ো মাছখিনি ভজা হৈ গ'ল এয়া মাছ ৰেডি আৰু এনেকুৱা গৰম উঠিলে চুলিখিনি একে পূৰা এয়া ওপৰত বান্ধি আহিছোঁ আৰু সকলো ৰান্ধনিৰে এতিয়া গৰম দিনত একেই অৱস্থা সদায় মোৰো একেই অৱস্থা বাৰু বেক কেমেৰাত থাকোঁ কাৰণে আপোনালোকে দেখা নাপায় আজি ভাবিছোঁ ফ্ৰণ্ট কেমেৰাৰ পৰা ভিডিঅ'টো বনাওঁ কি অৱস্থাৰে মানে এটা ভিডিঅ' বনোৱা হয় পাকঘৰত আচলতে বাকীখিনিও মই ৰেডি কৰি ল'লোঁ এয়া ঔটেঙা তাৰ লগতে এয়া কণী কচুখিনিও মই বাকলি গুচাই ল'লোঁ ঘাম দেখিছে গৰমে একে শেষ কৰি পেলাইছে আৰু এয়া মচুৰ দালিখিনিও এয়া জিকাই থোৱা আছে সেইখিনি মই পানী টুকি লওঁ আৰু তাৰ লগতে এয়া কণী কচুখিনিও বাকলি এৰুৱাই ল'লোঁ এয়া এইখিনি হৈছে ঢেকীয়া কাটি লোৱা ঢেকীয়া এয়া গতিকে আজি মোৰ ৰেচিপিটোৰ এইখিনিয়ে হৈছে উপকৰণ আৰু এতিয়া বনাবলৈ ষ্টাৰ্ট কৰি দিওঁ প্ৰেচাৰ কুকাৰত এয়া আগতে কোমলাই থোৱা মচুৰ দালিখিনি বাকি দিলোঁ পৰিমাণটো অলপমান বেছি হোৱা যেন লাগিলে সেয়ে কমাই থ'লোঁ টেঙা তৰকাৰী পাতলা হ'লে ভাল লাগে খাবলৈ ৰেচিপিটো যদি ভাল লাগিল আপোনালোকৰ শেষত তেনেহ'লে লাইক এটা কৰি যাবচোন আৰু কমেণ্টতো জনাব কেনেকুৱা পালে লগতে যদি পাৰে ৰেচিপিটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব নকৰাসকলে প্লিজ চেনেলটো শেষত ছাবস্ক্ৰাইবটো কৰি থৈ যাব কাষত থকা বেল আইকনটো প্ৰেছ কৰি লগতে অলটো ক্লিক কৰি দিলে তেতিয়া মোৰ সকলো ধৰণৰ ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাই যাব মচুৰ দালিখিনিৰ লগতে কাটি লোৱা এয়া ঔটেঙা কণী কচু তাৰ লগতে পকা বাঁহগাজ আৰু কাটি লোৱা ঢেকীয়া শাকখিনিও দি দিলোঁ পৰিমাণমতে পানী সোৱাদমতে নিমখ দিলোঁ আৰু তাৰ লগতে আধা চামুচ সৰু চামুচৰ জোখেৰে হালধি আৰু তিনিটামান কেঁচা জলকীয়া দি দিলোঁ এতিয়া কুকাৰৰ ঢাকনাখন মাৰি পেলাই তিনি চাৰিটামান হুইচেল মাৰিবলৈ দিম চাৰিটা হুইচেল মাৰিব দিলোঁ আৰু নিজে গেছটো গুচি যোৱাৰ পিছত এতিয়া কুকাৰৰ ঢাকনাখন খুলিয়ে চাইছোঁ চাওক ধুনীয়াকৈ সকলোবোৰ সিজি গৈছে চাৰি টুকুৰামান মই ঔটেঙা এয়া বেলেগে উলিয়াই থৈছোঁ কিয় উলিয়াই থৈছোঁ পিছত গম পাব বাৰু চাই থাকিব স্কিপ নকৰাক ভিডিঅ'টো গেছৰ ওপৰত পাতি দিলোঁ কেৰাহী কেৰাহী গৰম হৈ যোৱাত ডাঙৰ চামুচৰ জোখেৰে এচামুচ দি দিছোঁ ৰিফাইন আপোনালোকে মিঠাতেলো ব্যৱহাৰ কৰিব পাৰে শুকান জলকীয়া চাৰিটা দি দিলোঁ মিডিয়াম চাইজৰ এটা কাটি লোৱা পিঁয়াজ গেছৰ ফ্লেমটো মই হাইৰ পৰা মিডিয়াম কৰি ল'লোঁ অকণমান লৰাই ইয়াতে এতিয়া এড কৰি দিম এয়া গোটা ক'লা সৰিয়হ এয়া সৰু চামুচৰ জোখেৰে আধা চামুচ দিছোঁ সৰিয়হ কেইটা ফুটি যোৱাত ইয়াতে মই দিলোঁ কেইটামান নৰসিংহ পাত সৰু চামুচৰ জোখেৰে এচামুচ ৰোষ্টেড জিৰা ধনিয়া পাউডাৰ দি দিছোঁ জিৰা ধনিয়া পাউডাৰটো অপশ্যনেল হয় আপোনালোকে যদি মন নকৰে নিদিলেও কথা নাই পিঁয়াজখিনি অলপমান সময় ভাজিলোঁ ৰঙচুৱা হোৱাত ইয়াতে মই সিজাই লোৱা দালিখিনি বাকি দিলোঁ গেছৰ ফ্লেমটো এতিয়া মিডিয়ামৰ পৰা হাই কৰি দিলোঁ আৰু ভালদৰে তৰকাৰীখিনি উতলিবলৈ দিম কেইটামান নৰসিংহ পাত আছিলে কেঁচা দি দিলোঁ এই তৰকাৰীটো কিন্তু ধনিয়া পাত দিলে খাবলৈ ভাল নালাগিব নৰসিংহ পাত দিয়ে খাবলৈ খুব ভাল লাগে এইদৰে যদি খোৱা নাই আপোনালোকে খাই চাবচোন গৰম দিনত দুপৰীয়া ভাতৰ লগত খাবলৈ খুবেই টেষ্টি লাগে এতিয়া ভাজি লোৱা ভাঙোন মাছকেইটা ইয়াতে দি দিলোঁ আৰু এই তৰকাৰীখনত কিন্তু ডাঙৰ মাছতকৈ সৰু মাছ দিহে খাবলৈ বেছি ভাল লাগে দুটা গোটা ভজা মাছ আঁতৰাই থ'লোঁ একেটা ভাতৰ লগত খাব লাগিব আৰু এয়া হৈছে ঔটেঙা যিখিনি মই আঁতৰাই থৈছিলোঁ এতিয়া পিটিকি পেলাই তৰকাৰীখনত দি দিম তেতিয়া মানে তৰকাৰীখনৰ টেঙাটো অলপ বেছি হয় আৰু গৰমত যিমান টেঙা তিমান ভাল লাগে ভাতকেইটা খাবলৈ এইখিনি মই ইয়াতে বাকি দিলোঁ এইদৰে ঔটেঙা সিজাই পেলাই নিমখ তেল সানি পিটিকা কৰিও খাব পাৰি তেনেকৈও ভাল লাগে এইদৰে তিনি বা চাৰি মিনিটমান সময় উতলিবলৈ দিলোঁ যেতিয়া তৰকাৰী ৰসটো মাছত সোমাই গ'ল মাছ কোমল হৈ গ'ল গেছৰ ফ্লেমটো অফ কৰি দিলোঁ এই উৎকট গৰমত দুপৰীয়া ভাতৰ লগত খাব পৰা এখন খুবেই স্বাস্থ্যসন্মত তৰকাৰী হয় এইদৰে বনাই খাওকচোন আপোনালোকে যদি খোৱা নাই নিশ্চয় ভাল পাব তেতিয়ালৈকে আহি আছোঁ পুনৰ নতুন ৰেচিপি ভিডিঅ'লৈ চাই থাকিবলৈ নাপাহৰিব মোৰ চেনেলটো সকলো ভালে থাকক সুস্থ হৈ থাকক শেষলৈকে চালে ভিডিঅ'টো তাৰ বাবে অশেষ ধন্যবাদ